দিনাকৈ আমাৰ এই পিউজ গ্ৰুপ অফ ইনষ্টিটিউচনত আজি বিশ্ব ফিজিঅ'থেৰাপি দিৱসৰ আয়োজন কৰা হৈছে। যিখিনি দিৱস সম্পৰ্কে ক'বলগীয়া আছিল সেইখিনি আমাৰ অধ্যক্ষ ডক্টৰ পল্লৱী গোস্বামীয়ে ক'লেই। মই আমাৰ পিউজ গ্ৰুপ অফ ইনষ্টিটিউচনৰ বিষয়ে কওঁ যে আজি আমি 20 বছৰত ভৰি দিছোঁ আৰু এই গ্ৰুপ অফ ইনষ্টিটিউট প্ৰথমতে আৰম্ভ হৈছিল আচলতে ফিজিঅ'থেৰাপী কলেজ হিচাপে, সেইকাৰণে নামটো কলেজ অফ ফিজিঅ'থেৰাপি আৰু মেডিকেল চায়েন্স CPFS বুলি কয়। তাৰপিছত আমাৰ নাৰ্ছিঙৰ বিভিন্ন কোৰ্চসমূহ সংযোজিত হৈছে, পেৰামেডিকেলৰো লেবৰেটৰী টেকনিচিয়ান, অটি টেকনলজি, অপ্টমেট্ৰি ইত্যাদি হৈছে। আমি ইউজ গ্ৰুপৰ তৰফৰ পৰা কলেজখনক আৰু কলেজখনৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষক ছাত্ৰীবিলাকক সকলো ধৰণৰ সুবিধা দিয়াৰ উপৰিও আমি ওচৰ পাঁজৰৰ মানুহ, আনকি দূৰৰ মানুহৰো যাতে কলেজখনে কিবা উপকাৰ সাধন কৰিব পাৰে তেনেকুৱা ধৰণৰ আমি কৰি থাকোঁ। এই অলপ এই বছৰৰ ভিতৰতে আমি 4টা মেডিকেল কেম্প আৰম্ভ কৰিছোঁ, আমি আয়োজন কৰিছিলোঁ নলবাৰী, ৰঙিয়া, তাৰপিছতে মৰিগাঁও আৰু মেঘালয়ৰো এখন ঠাইত কৰিছিলোঁ, য'ত আমি যথেষ্ট সংখ্যক মানুহক আমি অকল ৰোগৰ চিকিৎসা কৰাই নহয় ফিজিঅ'থেৰাপি, আই টেষ্টিং, ব্লাড টেষ্টিং ইত্যাদি এইবিলাকৰো আমি সুবিধা দি আহিছোঁ। আৰু এতিয়া আমি যিহেতু আমাৰ কলেজখন পুৰণি, বহু পুৰণি, সেইকাৰণে আমাৰ যিখিনি ছাত্ৰ ছাত্ৰী ইয়াৰ পৰা ওলাই যায় তেওঁলোক যথেষ্টখিনি সহযোগিতা পায়। আমাৰ তেওঁলোকৰ ক্লিনিকসমূহ মেডিকেল কলেজত হয় আৰু গুৱাহাটীৰ বিভিন্ন হস্পিটেলতো হয়, আৰু বাহিৰতো আমি বৰপেটা মেডিকেল কলেজলৈ পঠিয়াইছোঁ অভিজ্ঞতাৰ কাৰণে, তেজপুৰ মেডিকেল কলেজলৈ পঠিয়াইছোঁ অভিজ্ঞতাৰ কাৰণে। অকল বিশ্ব ফিজিঅ'থেৰাপি ডে নহয়, আমি ইয়াতে সকলোখিনি চিকিৎসা বিষয়ৰ লগত যিখিনি জড়িত আমাৰ বৃত্তি আছে সেই সকলোবিলাকে আমি ইয়াত সময়ে সময়ে পাতি থাকোঁ, যাতে এই এই সম্পৰ্কে মানুহ, সাধাৰণ মানুহ যাতে অৱগত হৈ থাকে আৰু তেওঁলোকে আমাৰ ফাল আমাৰ পৰা সা সুবিধা যিখিনি আমি দিব পাৰোঁ সেইখিনি যাতে তেওঁলোকে ল'ব পাৰে। আজি আমি বিশ্ব ফিজিঅ'থেৰাপি দিৱস 8 তাৰিখে আমি চেলিব্ৰেট কৰোঁ, 8 ছেপ্টেম্বৰ। আমাৰ এই দিনটোৰ লগত সংগতি ৰাখি আমি 3দিনীয়া কাৰ্যসূচীৰে এই দিনটো আমি চেলিব্ৰেট কৰিছোঁ। আমাৰ 7 তাৰিখে ইয়াতে ফ্ৰী হেল্থ কেম্প আছিলে আৰু ব্লাড ডনেশ্যন কেম্প আছিলে, য'ত আমাৰ ষ্টুডেণ্ট আৰু আৰু ফেকাল্টিজে তাতে ব্লাড ডনেট কৰিছে। লগতে আমি আমাৰ ষ্টুডেণ্টৰ মাজত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা কৰাইছিলোঁ, যেনে ধৰক মডেল কম্পিটিশ্যন আৰু আপোনাৰ ই পষ্টাৰ কম্পিটিশ্যন আছিলে, কুইজ কম্পিটিশ্যন আছিলে, সেইখিনি 7 তাৰিখে হৈছিলে। আজিৰ দিনটোত আমি এখন CME কৰিছোঁ, যোনখনত আমাৰ আজি যোনটো বিশ্ব ফিজিঅ'থেৰাপি দিৱস, আজি যোনটো আমাৰ থিম আৰ্থ্ৰাইটিছ, সেইটোৰ ওপৰত হৈছে। আৰু অহাকালিলৈ আমি এটা ফ্ৰী আই চেকআপ কেম্প ষ্টুডেণ্টখিনিৰ মাজত আমি কৰাব খুজিছোঁ, যাতে মানে এই দিনটোৰ তাৎপৰ্যতাটো ষ্টুডেণ্টখিনিও যাতে বুজি পায় আৰু এই দিনটো আমাৰ কাৰণে অতিশয় মানে স্পেচিয়েল বুলিয়ে ক'ব পাৰে আপোনালোকে, কাৰণ আমি নিজকে আজি ফিজিঅ'থেৰাপিষ্ট হিচাপে ক'ব পাৰিছোঁ এই দিনটোৰ কাৰণে, কাৰণ আমি ৰিকগনাইজড আজি এই পৃথিৱীত, আমি ৰিকগনাইজড আৰু য'ত আমাৰ এছ'চিয়েশ্যন আছে আজি অসম এছ'চিয়েশ্যন, আৰু লগতে আমাৰ বিভিন্ন ইনষ্টিটিউটেও আজি এই দিনটো চেলিব্ৰেট কৰিছে। গতিকে মই আমাৰ মেনেজমেণ্টৰ ওচৰতো যথেষ্ট থেংকফুল যে তেওঁলোকে আজি আমাক এই দিনটোৰ কাৰণে সহযোগিতা কৰিছে। আমাৰ চেয়াৰমেন মিষ্টাৰ ৰামমূৰ্তি শৰ্মা, আমাৰ ছেক্ৰেটাৰী মিষ্টাৰ ৰাজু চমুৱা, আমাৰ ভাইচ প্ৰেচিডেণ্ট ছাৰ মিষ্টাৰ বিপিন সিং আৰু আমাৰ ফাইনেন্সৰ মিষ্টাৰ ৰূপক শৰ্মা, তেখেতসকলক মই ধন্যবাদ জনাইছোঁ আমাক সহযোগিতা কৰাৰ।